হেল্ল' এণ্ড ৱেলকাম টু মাই চেনেল। পুনৰবাৰ আপোনালোকক মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। আৰু আজি এয়া দেখিছে, আপোনালোকে হয়তো বুজিয়ে পাইছে মই কি বনাই আছোঁ। হয়, এয়া হৈছে শুকান পিঠা বা নাৰিকল পিঠা। আমাৰ বিহুত সকলোৰে বনোৱাই হয়। তাৰ বাবে মই এয়া বৰা চাউল প্ৰায় মই 8 ঘণ্টামান তিয়াই তাৰপাছত তাক মই ভালদৰে পানীটো নিগৰিবলৈ এটা ফুটা খৰাহীত ৰাখি থ'লোঁ। আৰু পানীখিনি ভালদৰে নিগৰাত মই সেইখিনি খুন্দিবলৈ ওলাইছোঁ। আৰু আজি মই খুন্দিবলৈ ওলাইছোঁ মিক্সাৰ গ্ৰাইণ্ডাৰত। আৰু সেয়েহে ভিডিঅ'টো কৰাৰ মোৰ উদ্দেশ্য, কিয়নো আমাৰ মিক্সাৰ গ্ৰাইণ্ডাৰত কৰা বুলি ক'লে সকলোৰে এটা চিন্তাৰ কাৰণ হৈ পৰে, নহয় জানো? আৰু এই বছৰ মই নিজে সেইটো চেষ্টা কৰিলোঁ আৰু মই সফল হ'লোঁ। সেয়েহে মই ৰেকৰ্ডিং কৰি ৰাখি থৈছিলোঁ, ভাবিছিলোঁ যদি সফল হওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এয়া দেখিছে মই এখন হাতাৰে ল'লোঁ, কিয়নো অলপ পানী এটা আছিল। মিক্সিটোত ভৰাই ল'লোঁ আৰু মিক্সিটোত চুইচটো দি গ'লোঁ। একেৰাহে মই বহুত সময় দিয়া নাই, ৰৈ এবাৰ দিলোঁ, এবাৰ ৰ'লোঁ, এবাৰ দিলোঁ, এবাৰ ৰ'লোঁ। ঠিক তেনেকৈ মই গুড়াখিনি কৰিলোঁ। আৰু এয়া দেখিছে ধুনীয়াকৈ মিহি হৈ গৈছে গুড়াখিনি। আৰু তাৰ লগতে মই এখন চালনী ওলাই তাত গুড়িখিনি ঢালি মই চাউলৰ গুড়িখিনি চালি ল'লোঁ ধুনীয়াকৈ। যেনেকৈ ঢেঁকীত কৰা হয় ঠিক তেনেকৈ, খালি ইয়াতে আমি পদ্ধতিটো কৰিছোঁ মিক্সিত। আৰু বেছি একেৰাহে দিলে কি হয় প্ৰব্লেমটো, যে পিঠাগুড়িখিনি শুকাই যোৱাৰ এটা চান্স থাকে, কিয়নো মেচিনটো গৰম হৈ যায়, নহয় জানো? সেয়েহে আমি একেৰাহে নিদি তাক এবাৰকৈ চুইচটো দিব লাগে। আৰু সেয়ে আপোনালোকক দেখাই দিছোঁ। আৰু এয়া মই এনেকৈ চালি ৰাখি দিলোঁ। আৰু এইটো ইচ্ছা কৰিলে আপোনালোকে দুবাৰ চালিব পাৰে, তেতিয়া বেছি মিহি হ'ব বস্তুটো। কিন্তু মই এবাৰেই চালিলোঁ, মোৰ ঠিকেই লাগিল, মই সেয়েহে এবাৰেই চালিলোঁ। আৰু এই যে ৰৈ যোৱা যোনখিনি ডাঠ গুড়া থাকিল, সেইখিনিত মই আকৌ অলপমান কেঁচা চাউল দি পেলাই পুনৰ আকৌ ঠিক তেনেধৰণে মই চুইচ দি মিক্সি বাতিত ভৰাই সেইখিনি খুন্দিলোঁ। আৰু সেইখিনিও মই এনেকৈ চালি ওলাই ল'লোঁ। আৰু এনেকৈ কম পৰিমাণে কৰি চালি মই অকণমান হোৱাত সেইখিনি যোনখিনি ফাইন গুড়াখিনি সেইখিনি মই এটা বাতিত ধুনীয়াকৈ ঢাকন মাৰি ৰাখি থৈছোঁ। আপোনালোকে দেখিব ইয়াতে আৰু বুজি পাব। হয়, এয়া দেখিছে মই এই বাতিটো যে মই অলৰেডি খুন্দিলোৱে বহুতখিনি, তাৰ পাছতহে মই ৰেকৰ্ডিং কৰিলোঁ আচলতে। আৰু এয়া দেখিছে টিপি দিওঁতে এনেকৈ লাগি ধৰিছে ধুনীয়াকৈ, তাৰ আঠাটো আছে। আৰু এইটো পিঠাৰ বাবে ধুনীয়াকৈ ৰেডি হৈ গ'ল। আৰু ইয়াত মই ঢাকন মাৰি আকৌ ৰাখি দিলোঁ। আকৌ পুনৰ মই সেই গুড়াখিনি এক্সট্ৰা শুকান গুড়াৰ লগত আকৌ মিক্সিত মাৰি ল'লোঁ। এনেকৈ মোৰ এয়া এক বাতি পূৰা টিফিন ফুল হ'ল। এয়া দেখিছে মই আকৌ দেখাই দিছোঁ, টিপি পেলাই এনেকৈ টিপি চাব। যদি টিপা যায় বা এনেকৈ ৰৈ যায়, তেতিয়া বুজিব যে এইটো পিঠাৰ বাবে প্ৰযোজ্য হ'ল। আৰু মোৰ এই এটা টিফিন বাতি লগতে আৰু এই তলত এটা বাতি আছে, সেইটো ভৰ্তি হ'ল। এয়া আছিলে 1 কেজি চাউল মোৰ। আৰু এনেকৈ অকণমান গুড়া লাষ্টত ৰৈ গ'ল। আৰু সেইখিনিকে মই আজি আপোনালোকক এয়া দেখিছে এইটো বাতি আৰু লগতে এইটো বাতি, দুটা বাতিত হ'ল। তো তাৰে মই অলপমান যি পাৰোঁ, সেইদিনাখন মোৰ ষ্টাৰ্ট কৰাই দেৰি হৈছিল, সেয়েহে মই যি পাৰোঁ ভাবিলোঁ ৰাতি আজি যিমান পাৰোঁ মই পিঠাকেইটা বনাই থ'ম। আৰু তাৰ লগে এয়া দেখিছে নাৰিকল আৰু গুৰেৰে মই তাৰ ভিতৰত দিম। চেনিৰেও দিব পাৰে, মই গুৰটো প্ৰিফাৰ কৰিলোঁ, কিয়নো আজিকালি মানুহবোৰে চেনি খাবলৈ বেয়া পায়। মই খাওঁ দিয়কচোন, তথাপিও বেছিভাগেই নাখায়। তো সেয়েহে গুৰ দিয়ে বনালোঁ, গুৰ দিলে ভালো লাগে খায়। আৰু ৰাতি মই মোৰ খানা পিনা শেষ কৰিহে মই কামত লাগিছোঁ। তাৰপাছত এয়া দেখিছে মই ভাজি গৈছোঁ, এইটো অকণমান দেখাই দিলোঁ, হয়তো কাৰোবাৰ সুবিধা হ'ব সেয়েহে। আৰু এয়া এনেকৈ ভাজি এয়া দেখিছে পানীটো আছে, তো এনেকৈ ৰাখি দিলে নহ'ব, এনেকৈ ৰাখি দিলে সোনকালে বস্তুটো বেয়া হৈ যায়। আৰু সেয়েহে মই আৰু অলপ শুকান কৰিলোঁ। এনেকুৱা যেতিয়া হ'ব তেতিয়া আপোনালোকে নমাই ৰাখিব। আৰু এইটো সোনকালে বেয়াও নহয়, আৰু গুড় বিশেষকৈ বেছি সোনকালে বেয়া নহয়। আৰু এনেকৈ মই এতিয়া পিঠাৰ প্ৰচেছটো আপোনালোকক দেখাম। পিঠাটো হ'ল নে নাই প্ৰমাণ পাবই লাগিব নহয়। মই অলৰেডি বনালোঁ, প্ৰথমতে বনাওঁতে অলপ বেয়া হ'ল, বা হাতাৰে বনাওঁতে অকণমান বেছি দখৰা দখৰি হ'ল।
তাৰপিছত ভাবিলোঁ চালনীৰে বনাওঁ আৰু আপোনালোকক ভাবিলোঁ দেখাই দিওঁ, এখন হাতাৰেও মই দেখাই দিম বাৰু। এয়া চালনীৰে ধুনীয়াকৈ চালি এটা সহজ পদ্ধতি পিঠা বনোৱাৰ। তাতে মই গুড় আৰু নাৰিকলৰ সেই মিশ্ৰণখিনি দি দিলোঁ আৰু চব ধুনীয়া পিঠা হৈ গ'ল। আৰু এই পিঠাটো চালনীৰে বনালে একে সকলোৱে পাৰিব, মানে যোনে হাতাখন ইউজ কৰিবলৈ দিগদাৰ পায় তেওঁলোকেও পাৰিব। মই জেনেৰেলি আগতে হাতাৰে বনাওঁ, কিন্তু এইবাৰ মোৰ কি হ'ল মানে জানো মিক্সিত খুন্দাৰ সেইটো মনতে এটা ভয়ে সোমাল নেকি, সেইকাৰণে নেকি হাতাৰে বনাওঁতেও মানে অলপমান হেৰি হ'ল। তো মই চালনীৰে ভালেখিনি বনালোঁ, কিন্তু লাষ্টত পিঠাকেইটা মই হাতাৰেই বনালোঁ অৱশেষত। মানে পিছদিনাখন মই বনালোঁ আকৌ হাতাৰে বনালোঁ, কিন্তু বহুত ৱেষ্ট হয় এনেকৈ বনালে। মোৰ অনুভৱ, নাজানো আপোনালোকে কি ভাবে, কিন্তু এনেকৈ বনালে ধুনীয়া এটা শ্বেপ হয়। আৰু এয়া এবাৰ মই হাতাৰে বনাই আপোনালোকক দেখাই দিছোঁ এখন। চাওক এতিয়া কোনো গুড়া ছাইডত ৰৈ যোৱা নাই আৰু নষ্টও নহয় জানো। মোৰ অনুভৱটো তাকে ক'লোঁ, আপোনালোকে কেনেকৈ বনায় বা কোনটো বেছি প্ৰিফাৰ কৰে। আৰু চাওক এনেকৈ ধুনীয়াকৈ ঘূৰাই ঘূৰাই পিঠাখন বনাই যাওঁ। আৰু ছাইডত আমি ৰাখি থওঁ কিয়, যাতে পিঠাখন ধুনীয়াকৈ বেক হৈ যায়, মানে গৰমটো সোমাই যাওক। দেখিছে আজি পিঠা বনাই আছোঁ মই এতিয়া অকলে 12টা বাজিল বনাই আছোঁ, আৰু আধা আছেই ফ্ৰিজত, সেইখিনিতো কালিয়ে বনাব লাগিব, কিন্তু আজি মোৰ ষ্টাৰ্ট কৰাই দেৰি হৈ গ'ল কামটো। আৰু এতিয়া এয়া পিঠা বনাই আছোঁ, মাজতে অলপ কথা পাতিম। ভোগালী বিহুৰ শুভেচ্ছা থাকিল সকলোলৈ। আৰু মই চাগে এই ভিডিঅ'টো দিওঁ মানে বিহু গৈ ক'ৰবাত পাবগৈ, তথাপিও যিহেতু বিহু সেয়েহে মানে অলপ কি আৰু পিঠা বনোৱা প্ৰচেছটো মই অলপ ৰেকৰ্ডিং কৰি থৈছোঁ আপোনালোকৰ সুবিধা হোৱাৰ বাবে। আৰু চাগে মোৰ প্ৰচেছটো কোনোবাই ইজিয়ে পায়, কাৰোবাৰ চাগে সহায়ে হয়, তাকে ভাবিলোঁ। তেনেহ'লে ব'লক মই এতিয়া আকৌ পিঠা বনাওঁ। হয়, তেনেহ'লে গম পালে আপোনালোকে যে আমি মিক্সিটো সহজতে এই নাৰিকল পিঠা বনাবলৈ পাৰোঁ। আৰু যিসকলৰ ঢেঁকী নাই তেওঁলোকে এই পদ্ধতিটো ব্যৱহাৰ কৰিব পাৰে আৰু সহজতে পিঠা বনাব পাৰে। এটা হ'ল চালনী পদ্ধতি, এটা হ'ল মিক্সি পদ্ধতি। এয়া হৈছে দুটা সহজ টিপছ। ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আজিলৈ আহিছোঁ, বাই।